জীৱনৰ কিছু কাম আধৰুৱা হৈ যোৱাবোৰ কমপ্লিট কৰিব ধৰিছোঁ। আইফোন ল'ব লাগে যেতিয়াতো গাহৰি পুহিবতো লাগিবই। বলক গাহৰিটো এতিয়া মই বান্ধি কিনি গা ধুবলৈ যাম আজি লগৰ সৈতে। তো আশা কৰিছোঁ আপোনালোকে হেল্ল' দোস্ত, এয়া আমাৰ গোলাঘাটৰ পৰা আহিছে আলহী এটা। তো আলহী, তোমাৰ নাম কৈ দিয়া, কৈ দিয়া নাম। নাম নাম কি? অমন শ্যাম। অমন শ্যাম ক'ৰ পৰা আহিছা কৈ দিয়া? গোলাঘাট। গোলাঘাট? আই যোৱাকালি যে আহিলে আমাৰ গাঁওখন কেনেকুৱা লাগিছে এতিয়া তোমাৰ? ভালেই ভালেই কিয় ভালেই ভালেই ও ও বঢ়িয়া বঢ়িয়া বঢ়িয়া। তো এতিয়া আমি নদীত আহি গলো। এতিয়া আমি নদী পাই কিনি এই মাজুলী ফালে যাম। যোৱাকালি গৈছিলো কিন্তু ভালছে বনাব নোৱাৰিলো, তো আজি ধুনীয়াকে বনাম। হেল্ল' গাইছ, এতিয়া মই পালোহি নদীৰ ফালে। তো আশা কৰিছোঁ এতিয়া যোনটো ভিডিঅ' মই বনাবলৈ চেষ্টা কৰি আছোঁ সেইকেইটা আপোনালোকে ভাল পাব। হেল্ল' দোস্ত, এতিয়া আমি আছোঁ পানীৰ মাজতে, ইয়া নদীৰ মাজতে আছোঁ। এই আমি সকলোৱে গৈ আছোঁ এতিয়া দুইজন মানুহে। আমি দুইজনে লগৰকেইটাৰ কাষলৈ গৈ আছোঁ। আমাৰ লগৰ এজনে ফ্লিপ মাৰিব ধৰিছে বলক চাওঁতে। এতিয়া ফিল্ডৰ পৰা আহিলোঁ আমি এতিয়া। সেইটো মাজুলীত বগৰী নাই, তো আমি এইটো বগৰীত আহিম এতিয়া। ব'লক লাহে লাহে আমি এতিয়া বগৰী পাৰিব লৈছোঁ। মই ডালটো হিলাম এতিয়া। বগৰী নাই, যিটো এটা দুটা আছে সেইটোৱে খাবলৈ আহিলোঁ আৰু ইমান দিনত। মই That's sorcery.
Guys, দেখিছে আপোনালোকে এই অদ্ভুত অদ্ভুত কামবোৰ এই গছবোৰ এয়া নাই মই কি কম আৰু চাচা ये सवेरे सवेरे क्या मेरे को यही देखने का है क्या golu hey broken this is it broken this is it bondhu hey bondhu boy khabi